মই আজি দেখাম আপোনালোকক যে ইউটিউবৰ পৰা ভিডিঅ' হওক ফিল্ম হওক মানে যিকোনো ধৰণৰ ভিডিঅ' হওক কেনেকৈ ডাউনলোড কৰে ইউটিউবৰ পৰা ডাইৰেক্ট আপোনাৰ মেমৰি কাৰ্ডত ফোন মেমৰিত ডাউনলোড হৈ যাব। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমে যাম আমি আপোনাৰ গুগল ক্ৰমত। তো ইয়াত টাইপ কৰিম স্ন্যাপটুব। এইটো এপ্লিকেশ্যন আমাৰ দৰকাৰ হয়। এইটো এপ্লিকেশ্যন ডাউনলোড কৰিবলৈ স্ন্যাপটুব লিখাৰ লগে লগে আপোনালোকে সাৰ্চ কৰি দিব। সাৰ্চ কৰাৰ লগে লগে আহি যাব। ইয়াত 2 নম্বৰত আছে চাওক, তলফালে আহিলে চাওক ডাউনলোড স্ন্যাপটুব এপিকে আছে ফ্ৰী, এইটোত ক্লিক কৰি দিব। তাৰপিছত আছে আপোনাৰ তলফালে আহিব নালাগে, চাওক তলফালে কিবা কিবি আছে, এইবিলাক থাকিব দিয়ক। ডাউনলোড স্ন্যাপটুব যে আছে সেইটোত ক্লিক কৰি দিয়ক। এতিয়া ডাউনলোড এনেকৈ কৰি দিয়ক। এইটো ডাউনলোড হৈ আছে আমাৰ, চাওক ডাউনলোড হৈ আছে। ডাউনলোড হৈ গ'ল। এতিয়া আমি এইটো ইনষ্টল কৰিম। তো ইনষ্টল হৈ গ'ল। মোৰ ইনষ্টল অলৰেডি কৰাই আছে, এইকাৰণে আপডেট আহিছে, আপডেট কৰি দিলোঁ। এইটো ওপেন কৰিম। এইবিলাক কিবা কিবা আহিছে, স্কিপ কৰি দিলে এইবিলাক, এগ্ৰি কৰি দিলে। এতিয়া এতিয়াৰ পৰা এপছটো ৰেডি হৈ গ'ল ডাইৰেক্ট। এইবিলাক কাটি দিলোঁ। এতিয়া মই ডাইৰেক্ট যাম ইউটিউবত। ইউটিউবৰ পৰা ডাইৰেক্ট ইয়াত ভিডিঅ' শ্বেয়াৰ কৰি ডাউনলোড কৰিম। মোৰ যিমান MB লাগে সিমান MB মই ইয়াত ডাউনলোড কৰিব পাৰিম। তো এটা ইয়াৰ পৰা এটা ভিডিঅ' লৈ লওঁ মই। শ্বাহৰুখ খানৰ এটা ভিডিঅ' চাৰ্চ কৰি ৰ'ব। তো ইয়াৰ পৰা এটা ভিডিঅ' লৈ লওঁ শ্বাহৰুখ খানৰ। ভিডিঅ'টো শেষলৈকে চাই থাকক। এইটো হৈ গ'ল। এই ভিডিঅ'টো মই ডাউনলোড কৰিম ফুল HD কোৱালিটিত। বহুত মানুহ আছে ডাইৰেক্ট ভিডিঅ' ডাউনলোড কৰি পেলাই চাই, ইউটিউবত এনি টাইম নাচায়। তো আপোনালোকে এইটো কাম কৰিব পাৰিব। শ্বেয়াৰ কৰিলোঁ। শ্বেয়াৰ কৰাৰ পিছত চাওক ইয়াত মোৰ তলত আছে স্ন্যাপটুব, সেই এপ্লিকেশ্যনটোত ক্লিক কৰি দিলোঁ। এতিয়া চাওক ভিডিঅ' লাগে, অডিঅ' লাগে, যি MBত লাগে, যাৰ যিমান KBত লাগে ল'ব পাৰিব। ফুল HD আছে, 1080p HD আছে, 720 আছে, 240ৰ পৰা গোটেইকেইটা আমি পাই যাব ইয়াত। মই ল'ম 720 লৈ ল'লোঁ। তো ডাউনলোড হৈ আছে মোৰ অলৰেডি। এতিয়া আমি যাম এপ্লিকেশ্যনত। ডাইৰেক্ট চাওক ডাউনলোড হৈ গ'ল। এপ্লিকেশ্যন ডাইৰেক্ট হৈ গ'ল। তলত মাই ফাইলছ আছে, ক্লিক কৰি দিলোঁ। চাওক ভিডিঅ'টো ডাউনলোড হৈ গৈছে অলৰেডি। এতিয়া মই ইয়াত ডাইৰেক্ট ক্লিক কৰি দিম। MX প্লেয়াৰতো চাব পাৰে আপুনি ভিডিঅ', ইয়াতো চাব পাৰে ডাইৰেক্ট। মই আপোনালোকক MX প্লেয়াৰত ভিডিঅ'টো দেখাই আছোঁ ৰ'ব। এইটো মই এতিয়া যাম মাই ফাইলছত অহাৰ পিছত যাম আমি ভিডিঅ'ছত। ইয়াত চাওক মোৰ যিমানকেইটা ভিডিঅ' আছে আহি গ'ল। এতিয়া চাওক প্ৰথমতে আছে আপোনাৰ সেই ভিডিঅ'টো শ্বাহৰুখ খানৰ। চাওক ভিডিঅ' প্লে হৈ আছে ডাইৰেক্ট। তো এনেকৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব। যদি এনেকুৱা ধৰণৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। মই এনেকুৱা ধৰণৰ ভিডিঅ' এইটো চেনেলত আপলোড কৰি থাকোঁ।